হেল্ল' মাইডিঅ ষ্টুডেণ্টছ ৱেলকম টু এমৰ্ছ ক্লাচেছ পিলা মানে পূৰ্ব ভিডিঅ'ৰে আমি সমস্তে দশম শ্ৰেণী জীৱবিজ্ঞান বহৰ যি শক্তিৰ উৎস বিষয়াৰ পাখা পাখি চাৰোটি পাৰ্ট কু কভৰ কৰিলে তো আজি আমি পাঁচ নম্বৰ পাৰ্টৰে আজি আমি ডিছকচন কৰা ভূ তাজ শক্তি নাভিকিয় বা ওক শক্তি বিষয়ে ডিছকন কৰিব ত' পিলা মানে ডেৰী নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰিব লেটছ ষ্টাৰ্ট তাতে পলাই আচিবা ভূ তা শক্তি ভূ আভ্যন্তৰীণৰ তিবা তপশক্তি ব্যৱহাৰ কৰি আমি এতিয়া বিদ্যুৎ শক্তি সৃষ্টি কৰি পাৰিবা ত' কিপৰি আমি তুমি প্ৰথমে বুজি নবা ত আমি জাণু পৃথিৱীৰ গভীৰতম স্থান পৃথিৱীৰ যেতিয়া তলকু যা তাপি পায় বুজিহে বহুত গভীৰৰে বুজিহে যদি আমি বহুত গভীৰতম স্থানক যোৱা ত'লে সঠাই কণ হু তাপ বৃদ্ধি পায় তো সেই তাপৰ পৰিমাণ এতিয়া অধিকা যে সঠাই যি শিগা গুড়িক তরল শিড় পরিণত হয়ে যায় এবং সে তরল শিড়া আমি সমস্তে মগ্মা বলে কুঁত যা আগ্নেয় উদ্গীরন সময়গত হয়ে থাকে তুমি সমস্ত দেখিছ এই আমার ধাতু মানুষ নিষ্কাশন করা যায় বুঝি তো আভ্যন্তরীণের যে তাপ রয়েছে সে তাপ আমার শিড়া তরলাই দেবার ক্ষমতা রক্ষি এই তরল শিড় আমি কম কহলে মগ্মা কহলে তো কতক অঞ্চলের ভূভাগরেবর্তন যোগু এই তরল মগ্মাগুড় কে না কিছু পরিমাণের উপরক পড়ে আসে

যদি আমাৰ সেই উত্তপ্ত জলগুড়িক ৰা জল কোন কাৰণবশতঃ যদি আমাৰ উপৰক ফাট পাইকি পলাই আচিলা তে সেই জাগে আমি উষ্ণ প্ৰশ্ৰৱণ দেখা উষ্ণ প্ৰশ্ৰৱণ কণ তুমে সমস্ত পিলা মানে দেখি থাকিব গঞ্জামৰ যি তপ্ত পাণি ৰ বুজি তপ্তপাণি উষ্ণ প্ৰশ্ৰৱণ যি মানে যাই থমেণ্ট চেকচন নিহি জনাই তোমাৰ তুমি সমসে দেখিব গোটেই ঠাকুৰ দেৱীৰ গোটেই মন্দিৰ অঁ মন্দিৰ পাখেৰে গোটেই কূৱ অঁ সেই পানী সবুৰে ফুটুথিবি পাখেৰে তুমি যাইকি তাক ছুইকি দেখি পাৰিব পানি সব গরম থিবো এবং সেতুর বাহু বুঝি তো এই যে পাশ কন কারণ এখন উত্তপ্ত স্থান সংস্পর্শে আসি এ জল এবং এ ভূতল আসি এখানে কনেক্টার এই জায়গার আমি গরম লাগু সবু সময়েৰে এই যি জল ৰণত আমাৰ ফাট দে তুপৃকু আছিল পাৰে নাই তাক কণ কৰা প্ৰথমে এই উত্তপ্তুড়ি আমাৰ ঠাব কৰা যায় ঠাব কৰা এই উত্তপ্ত জল বা বাম্পক ভূপৃষ্ঠ অনা যায় এই বাম্পৰে এতে মাত্ৰ প্ৰেছৰ থাকে যে সেই আমি টৰবাইন কু ঘূৰাই টৰবাইন সৈতে সংযোগ কৰা যায় জেনেৰেটৰ জেনেৰেটৰ আমাৰ বিদ্যুৎ শক্তি সৃষ্টি কৰা যায় পাৰে জেনেৰেটৰ কোনো বুলাই আমাক ইন্ধন খৰচ নকৰি এই জেনেৰেটৰ ঘূৰাই বিদ্যুৎ শক্তি কৰি থাকি তাৰপিছত এই যি ব্যৱস্থাৰু আমি বৰ্ষৰ সবু সময়েৰে আমি এতিয়া শক্তি পাইপাৰ দিন হ' ৰাতি হ'ব যে কোনো ঋতু হ'ব সব সময়েৰে আমি এতিয়া কণ কৰি পাৰিবা না শক্তি পাইপাৰ তাতে এঠি আমাৰ কোনো পৰিৱেশ প্ৰদূষণ হোৱাৰ কোনো প্ৰকাৰ সম্ভাৱনা নাই আৰু অন্য় সৃষ্টি হ'ব বিদ্যুৎ শক্তি তুলনাৰে এঠাৰে খৰচ কম তে কৰি আমাৰ নিউজিলেণ্ড তাৰপৰা আমি যদি দেখিবা যুক্তৰাষ্ট্ৰ আমেৰিকা ইত্যাদি দেশ মানে এই প্ৰক্ৰিয়াৰ বিদ্যুৎ শক্তি অনেক ক্ষেত্ৰৰে ব্যৱহাৰ কৰা যাওঁ আম দে যদি আমি দেখা মধ্যদেশ ভূ তাপজ শক্তি উৎপাদন করা বুঝি হল পিল তো ভূ তাপজ শক্তি আশা করুচি সমস্ত বুঝিপার্ল ভূমি তাপশক্তি ব্যবহার করি আমি কিপরে টর্াইন ঘুরদ্যুৎশক্তি সৃষ্টি কলে এবং উষ্ণ প্রশ্রবণ ক্ষয় জাঁলে বৰ্তমান আমি পলাই আচিবা নাভিকীয় শক্তি বা যাওঁ ন্যুক্লি এনৰ্জি বুলি কয় এই নাভিকীয় শক্তি কণ পিলা মানে নাভিকীয় কয়ে আমাৰ কেন্দ্ৰ আম শৰীৰ নাভি জানি থডৰ কেন্দ্ৰ সেইটো কয়ৰ ঠিক সেই পৰিমাণৰ কেন্দ্ৰ হ'ল ক'ত নিউক্লিঅছ বুজি গেলা গোটেই পৰমুৰ কেন্দ্ৰ কাঢ়িবা নিউক্লিঅছ ওক্ৰ বিভাজন ঘটিলে আমি যেতিয়া কেমিকা ৰিচন সব কৰ আমি দেখিছোঁ এই ইলেক্ট্ৰন মানৰ ভিতৰত ৰিয়াকশ্যন হু কিন্তু যেতিবলে এই ওক ৰিআকচন হুৰে বা ওক ভিতৰত যি প্ৰ'টন ওকছ আমাৰ যি নিউট্ৰন ৰ তাৰ যেতিয়া ৰিয়াকশ্যন হ'ব সেইমণুৰ বিভাজন ঘটে তাহ ভাঙি যায় ভাঙিকি বৰ্তমান তাহ গুৰু পৰমুৰু তাহুপৰমাণুৰে পৰিণত হে গুৰুমাণু সেইটো লঘু নাভিক গোটেই লঘু মানে ক'লে ছট তাৰ কিছু পৰিমাণৰ বস্তুত্ব কমি যায় এই বস্তুত্ব কমিগল বস্তুত্ব কমিগল যেতিকি মাত্ৰাৰে সেই মাত্ৰাটা গোটেই প্ৰচুৰ এমাউণ্টৰ এনৰ্জি আকাৰে সৃষ্টি হুই বুজি পাৰিল নাভিকীয় শক্তি ক' না নাভিকীয় বিভাজন দ্বাৰা আমাৰ ইৰানিয় প্লুটিয়ম থাকো ক' নাই এগুডা হ'ল গুৰুপৰমু এই গুৰুপৰমাণু মানৰ নাভিকীয় বিভাজন দ্বাৰা আমি প্ৰচুৰ মাত্ৰ শক্তি পাই লঘুনাভিকৰু আমে সৰি গুৰুপৰমুৰু আমি ক'ত লঘুনাভিক এই তো এর এতে পরিমাণ শক্তি আমি পাঁতি যে গোটে কার্বন যোগীকর কিছু পরিমাণ কার্বন দহন যে শক্তি আমি ন পাইবা। আমি এ পাখি দশ নিউত গুণ অধিকা শক্তি পাইবা ওয়ান মিলিয়ন গুণ অধিকা শক্তি আমি পাইবা কেউ নিউক্লিয়ার এনর্জি বুঝি পিলা মানে তো নিউক্লি এনর্জি কে জার কিছু গুরু পরমাণুর নিউক্লিস কু ভাঙ্গি করে সে বস্তুত্ব নষ্ট হো সে বস্তুত্বটা কম হুয়ে এনর্জি আকারে বাহে এতে শক্তি যে এটার মিলে সে শক্তি আমি জাঁলে যে কইলার দহন সহ কম্পেয়ার করি কে অধিকা শক্তি এলে আমি সমস্ত জাঁলে তেবিকীয় বিভাজনৰ প্ৰাথমিক বস্তুত্ব পৰিৱৰ্তিত বস্তুৰে জাত পাৰ্থক্য ডেল্টা এম শক্তিৰে পাৰণত হু এলবৰ্ট আইনষ্টাইন বিখ্যাত সমীকৰণ ই ইকুৱা টু এম চি স্কুৱাৰ দ্বাৰা নিৰ্ধাৰণত কৰা গোটেই পৰমুৰ বিভাজনৰু কেতে পৰিমাণৰ শক্তি মিলিব এই শক্তি জানিব আলবৰ্ট আইনষ্টাইন গোটেই সমীকৰণ দিছিলে যি সমীকৰণ সাৰা বিশ্ব প্ৰচিদ্ধ যাৰ না হ'ল ইজ ইকুৱা টু এম চি স্কেয়াৰ বা আমাৰ এনৰ্জি বাহাৰ কৰিবৰ্মুলা হ'ল ক' এম চি স্কেয়াৰ গোটেই বস্তুৰ বস্তুত্ব সৈতে আমি যদি কণ কৰিব শূন্যৰে আলোকৰ বেগ সি হৈগলা আমাৰ শূন্যৰে আলোকৰ বেগ আৰু এম হৈগলা সেই বস্তুৰ বস্তুত্ব বুজিহে তে পৰিণৰ বস্তুত্ব নষ্ট হেঁচি কেগৰে তাহ গতি কৰোঁ বস্তুত্বাক গুণফল কৰি আমি সমস্তে কেতে পৰিমাণৰ এনৰ্জি পৰমুৰু সৃষ্টি হ'ব তাহ আমি জানিপাৰ বুজিহেলা এই যে শক্তি আমি পাওঁ তাক আমি ইলেক্ট্ৰন ভোল্ট এককৰে মপায গোটেই পৰমুৰ বিভাজনো যেতিয়া শক্তি মিলে তাক কেকৰে মপাপায় ইলেক্ট্ৰন ভোল্ট যদি আমি ৱান ইলে ইলেক্ট্ৰন ভোল্টু দেখিব কেতিয়াতা হৈ যাব ওৱান পইণ্ট ছিক্স জিৰ' টু ইণ্টু টেন টু দিব নাইণ্টিন জুলছ বুজিহে ওৱান ই ভি ৱান ইলেক্ট্ৰন ভোল্ট হ'ব কণ ৱান পইণ্ট ছিক্স জিৰ' টু ইণ্টু টেন টু দি পাৱাৰ মাইনছ নাইণ্টিন জুল তাৰপিছত পিলা মানে আমি যদি দেখিবা আম দেশৰ তাৰাপুৰ ৰাণী প্ৰতা সাগৰ ৰাজস্থান কল্পকম যেটা কি আমার তামিলনাড়ে অরোরা উত্তরপ্রদেশ কাকরাপুর গুজরাট কেগা কর্ণাটক আদি স্থান মানুষের আমার নাভিকীয় শক্তি বিদ্যুৎ শক্তি উৎপাদন করা যাচ্ছে বুঝলাম যদি আমি দেখা অনেক বিভাবশাড়ি দেশ এই উপায়ের তিরিশ অধিক শক্তি উৎপাদন করুক যদি আমার দেখা আম দেশের এই শক্তির উৎপাদন বহু কম বহু কম কে তিন পরসেঁট রুবি কম কিছু দেশের তিরিশ পরসেঁট রু করু উৎপাদন কিন্তু আমশরে কেতে পরিমাণের কম তার কারণ হচ্ছে কোণ দেখ বিভাজন প্রক্রিয়ায় বহু অসুবিধা রয়েছে বুঝলাম আমার এই যে এরবেশ প্রদূষণ হবার যথেষ্ট সম্ভাবনা রয়েছে বুঝি হল এবং নাভিকীয় শক্তি কেন্দ্র প্রতার অত্যধিক খরচ করাসবু কারণপা আমার কণ হুয়ে এই পৰমাণু কেন্দ্ৰগুড়িক স্থাপন কৰিব বহুত কষ্টসাধ্য হৈ তা পৰিৱেশ প্ৰদূষণ সৃষ্টি কৰি পাৰে এয়া স্থাপন কৰিব বহুত খৰ্চ কৰিবকু পৰে যাকি আম ভাৰত চৰকাৰে এতে পৰিমাণৰ খৰ্চ নাহি তথাপি বিভিন্ন জাগাৰে আমাৰ স্থাপন কৰা যায় সবুঠাৰ বৰ জিনিছ হ'ল যদি কোন কাৰণ এই দুৰ্ঘটনা হ'ল তাহ অঞ্চলৰ পূৰা পৰিৱেশকু প্ৰদূষণ কৰিব তাহুষ ৰবেশ ৰখিব নাই তেণুক ইয়াক মুখ্যতঃ পইচা পাই এই যি কাৰণপি ৰবেশ প্ৰদূষণ কৰোঁ সেই কাৰণে স্থাপন কৰা যায় নাই বুজিহে ত' পিলা মানে আশা কৰোঁ সমস্তে আজিৰ ভিডিঅ'টি ভাল ভাৱে বুজি পাৰি থাকি আমি ক' জানে ভূ তাজ শক্তি কিপৰি ভাৱে আমি বিদ্যুৎ শক্তি সৃষ্টি কৰা সেই বিষয়ে জানিলে আৰু আমাৰ নাভিকীয় বিভাজনৰু কিপ আমি শক্তি বাহ কৰো ডিছকচন কলে পিলা মানে ভিডিঅ'ৰে আমি সমস্তে জৈৱশক্তি আমাৰ কিপৰি ভাৱেৰে গোবৰ গ্যাস প্লণ্ট কাৰ্য কৰে সেই বিষয়ে ডিছকচন কৰিব পুনি দেখা নিডি